আঠচল্লিছ দিনৰ মূৰত মুকলি আকাশৰ তললৈ আহিল কাৰাৰুদ্ধ প্ৰতিভাৱান বক্সিং আৰু উচু খেলুৱৈ প্ৰণীতা চুতীয়া, মৰাণ নগৰত বিভিন্ন দল সংগঠনৰ উষ্ম আদৰণি। আৰু প্ৰায় 48 দিনৰ অন্তত কাৰাগাৰৰ পৰা মুকলি আকাশতললৈ আহিবলৈ সক্ষম মাধ্যমত মন্তব্য প্ৰদান কৰিছিলে লিখিছিল। সামাজিক মাধ্যম ফেচবুকত আপত্তিজনক মন্তব্য প্ৰদান কৰাৰ অভিযোগত যোৱা 18 জুনত মৰাণৰ নিজা বাসগৃহৰ পৰা চৰাইদেউ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা প্ৰতিভাৱান বক্সিং আৰু উচু খেলুৱৈ প্ৰণীতা চুতীয়াই অৱশেষত কালি জামিন লাভ কৰিবলৈ সক্ষম হয়। শিৱসাগৰ জিলা কাৰাগাৰত কাৰাৰুদ্ধ হৈ থকা প্ৰণীতাই মুক্তি লাভ কৰি সন্ধিয়া মৰাণ নগৰত উপস্থিত হোৱাৰ পাছতে টাই আহোম যুৱ পৰিষদ, আহোম জাতীয় গণমঞ্চ, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদকে ধৰি বিভিন্ন দল সংগঠনে ফুলাম গামোচাৰে আদৰণি জনাই খেলুৱৈগৰাকীক। কাৰাগাৰৰ পৰা মুক্তি লাভ কৰাৰ পাছতে এটা নিশা পৰিয়ালৰ সৈতে কটাই আজি পুৱাই গুৱাহাটীলৈ ৰাওনা হৈছে প্ৰণীতা চুতীয়া। গুৱাহাটীত কাইলৈৰ পৰা অনুষ্ঠিত হ'বলগীয়া সদৌ অসম আন্তঃজিলা ছিনিয়ৰ উচু চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰিব প্ৰণীতাই। মই মোৰ লাইফতো ভবা নাছিলোঁ এটা কমেণ্টৰ কাৰণে মই জেলত যাম বুলি, কিন্তু মই জেলত গ'লোঁ। এইটো মোৰ কপালত লিখা আছিল চাগে, মই জেলত 23 বছৰ বয়সত মই জেললৈ যাবলৈ এটা কমেণ্টৰ কাৰণে। আৰু মই এটাই ক'ম, মই এটা কমেণ্টটো মই জানি বুজি দিয়া নাছিলোঁ আৰু মই ভবা নাছিলোঁ যে এইটো কমেণ্ট দিলে যে মোৰ বিপদ আহিব বুলি মই ভুল কৰিলোঁ। কিন্তু মই এটাই ক'ম, মোৰ যদি কমেণ্টটো মোৰ দিয়া ভুল হ'ল তেওঁ মাফ কৰিব। আৰু সকলোৱে মৰম চেনে দিছে, নিউজ চেনেলে আহি কেনে মোক আজি 47 দিনৰ ভিতৰত মোক মুকলি কৰি দিছে। আৰু মোৰ মাপ পাত লগতে আপোনালোকৰ সকলোকে মোৰ ফালৰ পৰা অশেষ ধন্যবাদ। Thank you.